নমস্কাৰ মোৰ ইউটিউব চেনেললৈ তোমালোকক স্বাগতম জনালো আজি মই ষষ্ঠ শ্ৰেণীৰ ফ্লৰেন্স নাইটিংগেল পাঠটিৰ প্ৰশ্ন উত্তৰসমূহ তোমালোকৰ লগত আলোচনা কৰিব ওলাইছো আহাচোন চাও এক নম্বৰ প্ৰশ্নটো কি দিয়া আছে এক নম্বৰটো চোৱাচোন কি দিছে Answer the following questions in complete sentences অৰ্থাৎ তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ সম্পূৰ্ণ বাক্যত দিব দিছে এটো সোয়া কি দিছে When was Florence Nightingale born অৰ্থাৎ Florence Nightingaleৰ জন্ম কেতিয়া হৈছিলে উত্তৰটো কিতাপতে আছে মই আন্ডাৰলাইন কৰি দিছো দেই তোমালোকে লিখিবা Florence Nightingale was born on 12 May 1820 ঠিক আছে অকল ইয়ালৈকে লিখিলে হ'ল Florence Nightingale was born on 12 May 1820 Next question to sao ki ase B to riseswa Where was Florence born অর্থাৎ Florence Nightingale or জন্ম কত হৈছিলে আগৰটো দিছিলে when মানে কি কেতিয়া আৰু where মানে কত এবাৰ আমি লিখিম যে Florence Nightingale or জন্ম কত হৈছিলে তো উত্তৰটো কিতাপতে আছে চাই লোৱা এতিয়া ইয়াৰে উত্তৰটো চোৱাচোন কেনে ধৰণে লিখিবা Florence Nightingale was born in Florence, Tuscany, Italy. তোমালোকে এটো ডিটেইলছতে লিখি দিবা ইটালীৰ শহৰ কি আছিল ফ্লৰেন্স আৰু মধ্য ইটালীৰ টাস্কেনি আছিল কি এটা অঞ্চল ঠিক আছে এইখিনি জায়গাতে কাৰ জন্ম হৈছিল ফ্লৰেন্স নাইটিংগেলৰ বুজি পাইছা এটো গুটেখিনি ডিটেইলছত লিখিবা ডাইৰেক্ট এটো লিখিব না লাগে যে Florence Nightingale was born in Italy হবো এটা নেক্সট প্ৰশ্নটো চাও হা কি দিছে এটা সি টু সোয়া কি দিছে What was the name of her sister অৰ্থাৎ তাৰ বায়েকৰ নাম কি আছিল এটা উত্তৰটো কিতাপতে পাবা চাই লোৱাচোন এটা উত্তৰটোৰ কাৰণে তোমালোকে এটো লাইনটো চোৱাচোন Her elder sister Frances Partenop অৰ্থাৎ আমি ইয়াৰ পৰা কি গম পালো তাৰ বায়েকৰ নামটো আমি কি গম পালো ফ্ৰান্সিছ পাৰ্টিনপ তোমালোকে কেনেকৈ লিখিবা সোয়া উত্তৰটো লিখিবা the name of her sister was আকৌ এবাৰ কৈ দিছো the name of her sister was Frances Partenop ঠিক আছে এতিয়া নেক্সট প্ৰশ্নটো চাও কি দিয়া আছে এটা দিটো চোৱাচোন কি দিছে What were the subjects that Florence and her sister were taught অর্থাৎ ফ্লরেন্স আৰু তাইৰ বায়েকক কি বিষয় শিকাইছিল বা শিকোৱা হৈছিল এতে তোমালোকে প্ৰশ্নটোৰ পৰা এখিনি লিখি লবা ফ্লরেন্স এন্ড হার সিস্টার ওয়্যার টট বাকিখিনি আনসার কিতাপত আছে মই আন্ডারলাইন কৰি দিছো চাই লোৱা প্ৰশ্নত আধা দিয়া হৈছিল হয়নে এতিয়া বাকিখিনি ইয়াৰ পৰা লিখিবা চোৱা A variety of subjects ranging from science and mathematics to history and philosophy বিভিন্ন বিষয় বিজ্ঞান আৰু গণিতৰ পৰা আৰম্ভ কৰি ranging from science and mathematics বিজ্ঞান আৰু গণিতৰ পৰা আৰম্ভ কৰি to history and philosophy অৰ্থাৎ কলৈকে ইতিহাস আৰু দৰ্শনলৈকে তেওঁলোকক কি কৰা হৈছিল শিকোৱা হৈছিল বা শিকাইছিল হ'ব এটোৱে আছিল উত্তৰ তোমালোকে উত্তৰবোৰ কেনে ধৰণে লিখিবা মই পিছত তোমালোকক ধুনিয়াকৈ এটা বহিত লিখাই দেখাই দিম তাৰ পৰা তোমালোকে বহিত টুকি লবা ঠিক আছে এতিয়া নেক্সট প্ৰশ্নলৈকে আহিছো এতিয়া ইটো সোয়া When did the Crimean War break out অৰ্থাৎ ক্ৰাইমিয়ান যুদ্ধখন কেতিয়া আৰম্ভ হৈছিল তো তোমালোকে উত্তৰটো কেনেকৈ লিখিবা সোয়া The Crimean War যেহেতু এই প্ৰশ্নটো past tenseত আছে তো আমি এই ব্ৰেকৰ past form কি লিখিম broke লিখিম ঠিক আছে broke The Crimean War broke out হবো এতিয়া সনটো তোমালোকে ধুনিয়াকৈ কিতাপত মই আন্ডাৰলাইন কৰি দিছো চাই লোৱা এইটো লিখিছা In 1853 the Crimean War broke out তো তোমালোকে কেনেকৈ লিখিবা The Crimean War was broke out in 1853 হবো তাৰছত নেক্সট প্ৰশ্নটো চাও কি দিয়া আছে ঠিক আছে F2 চোৱাচোন কি দিছে Who is called the lady with the lamp অৰ্থাৎ কাক কোৱা হয় the lady with the lamp বুলি এতিয়া উত্তৰটো তোমালোকে গম পাইছাই চাগে
এই পাতটি যাৰ ওপৰত আছিলে তেওঁকে কোৱা হয় অৰ্থাৎ ফ্লৰেন্স নাইটিংগেল তোমালোকে উত্তৰটো কেনেকৈ লিখিবা চোৱা Florence Nightingale is called the lady with the lamp হ'ব তাৰপিছত নেক্সট চোৱা জিটো চোৱা when and where did Florence die অৰ্থাৎ when মানে কেতিয়া আৰু where মানে ক'ত কেতিয়া আৰু ক'ত ফ্লৰেন্সৰ মৃত্যু হৈছিলে তো তোমালোকে উত্তৰটো কেনেকৈ লিখিবা ফ্লৰেন্স ডাইড লিখিবা ঠিক আছে কি লিখিবা ডাইড ফ্লৰেন্স ডাইড তাৰ ইয়াতে তোমালোকক মই দেখাই দিছোঁ চোৱাচোন উত্তৰটো চোৱা কেনেকৈ লিখিবা on 13 August 1910 at Mayfair London হ'ব আমি কি প্ৰশ্নত কি লিখি আহিছিলোঁ Florence died on on 13 August 1910 at Mayfair London তো এইখিনি আছিলে এক নম্বৰৰ প্ৰশ্ন উত্তৰসমূহ এতিয়া মই তোমালোকক এটা বহিত দেখাই দিছোঁ ঠিক আছে এতিয়া চাই লোৱা মই যেনেদৰে ইয়াতে দি দিছোঁ তোমালোকে হেনেদৰে বহি এটাত টুকি ল'বা 1 or 8 চোৱা When was Florence Nightingale born? Answer Florence Nightingale was born on 12 May 1820. B2 swa Where was Florence born? Florence Nightingale was born in Florence, Tuscany, Italy. C2 swa What was the name of her sister? The name of her sister was Frances Partenop. D2 What were the subjects that Florence and her sister were taught? Florence and her sister were taught a variety of subjects ranging from science and mathematics to history and philosophy. E2 When did the Crimean War break out? Answer The Crimean War was broke out in 1853. Who is called the lady with the lamp? Florence Nightingale is called the lady with the lamp. Jiswa When and where did Florence die? Florence died on 13 August 1910 at Mayfair, London. Okay? এইখিনি আছিল এক নম্বৰৰ সম্পূৰ্ণ প্ৰশ্ন উত্তৰ এইটো ভিডিঅ'ত তোমালোকক এক নম্বৰৰ আটাইকেইটা প্ৰশ্নৰে উত্তৰ ভালদৰে অসমীয়াত বুজাই দিয়া গৈছে নেক্সট ভিডিঅ'টো তোমালোকক 2 3 4 দি দিয়া হ'ব যদি তোমালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবা আৰু যদি কিবাও তোমালোকৰ নজনা কথা থাকে তেন্তে কমেন্ট কৰি দিবা যিমানখিনি সম্ভৱ হয় মই তোমালোকক দিবলৈ চেষ্টা কৰিম আৰু যদি এই চেনেলটোত নতুন তেতিয়াহলে সাবস্ক্ৰাইব কৰিব নাপাহৰিবা থ্যাংক ইউ ফৰ ওয়াচিং